নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ DRDOত খালী হোৱা 1161টা পদৰ সম্পৰ্কত। DRDO অৰ্থাৎ ডিফেন্স ৰিচাৰ্চ ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যনত খালী হৈছে 1161টা পদ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব, আবেদনৰ শেষ তাৰিখ কেতিয়া হয় সেই সম্পৰ্কে আপোনালোকে চাই ল'ব পাৰে। যদি আপোনালোকে এটা চাকৰি সন্ধানত আছে তেতিয়াহ'লে ভিডিঅ'টোৱে নিশ্চয় আপোনালোকক উপকৃত কৰিব। এতিয়া প্ৰথম চাওক, অৰ্গেনাইজেশ্যন নেম চেণ্টাৰ ফৰ পাৰ্চনেল টেলেণ্ট মেনেজমেণ্ট DRDO আৰু পোষ্ট ডিটেইলছ চাওক, ষ্টেনোগ্ৰাফাৰ গ্ৰেড এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট। টোটেল ভেকেঞ্চি হ'ল 1061, চেলাৰী হ'ব 19,900 to 1,12,400 পাৰ মান্থ। জব লোকেশ্যন অল ইণ্ডিয়া, এপ্লাই মোড অনলাইন। DRDOৰ CPTAMৰ অফিচিয়েল ৱেবছাইটটো আপোনালোকে চাই লওক, drdo.gov.in। জুনিয়ৰ ট্ৰেন্সলেশ্যন অফিচাৰৰ পদ হ'ল 33, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 1ৰ পদ হ'ল 215, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2ৰ 123, এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট ইংলিছ টাইপিং 250, এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট হিন্দী টাইপিং 12, ষ্ট'ৰ এছিষ্টেণ্ট A ইংলিছ টাইপিং 134, ষ্ট'ৰ এছিষ্টেণ্ট A হিন্দী টাইপিং 4, Security Assistant A 41. Next আহিলে Vehicle Operator A 145, Fire Engine Driver A 18, Fireman 86। এই পদসমূহৰ বাবে আবেদন কৰিবৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব চাই লওক। জুনিয়ৰ ট্ৰেন্সলেশ্যন অফিচাৰৰ বাবে লাগিব ডিগ্ৰী, মাষ্টাৰ ডিগ্ৰী ইন হিন্দী ইংলিছ, অৰ্থাৎ ডিগ্ৰী হ'লেও হ'ব, মাষ্টাৰ ডিগ্ৰী হ'লেও হ'ব, হিন্দী ইংলিছত কিন্তু হ'ব লাগিব। ষ্টেনোগ্ৰাফাৰ গ্ৰেড 1, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2, এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট A ইংলিছ টাইপিং আৰু নেক্সট আহিলে এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট A হিন্দী টাইপিং, এইবোৰ 12 পাছ হ'লেই হ'ব। আৰু চিকিউৰিটি এছিষ্টেণ্ট A এই গোটেইখিনি পদৰ বাবে HS পাছ হ'লেই হ'ব। নেক্সট আহিল ভেহিকল অপাৰেটৰ A, ফায়াৰ ইঞ্জিন ড্ৰাইভাৰ A আৰু এই দুয়োটা পদৰ বাবে আপুনি 10th পাছ হ'লে আবেদন কৰিব পাৰিব। নেক্সট ফায়াৰমেনৰ বাবে আপুনি 10th হ'লেও পাৰিব, 12 হ'লেও পাৰিব। এই পদসমূহৰ বাবে আপুনি কিমান বয়সৰ হ'লে এপ্লাই কৰিব পাৰিব চাই লওক। জুনিয়ৰ ট্ৰেন্সলেশ্যন অফিচাৰ, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 1 এইকেইটা পদৰ বাবে আপোনাৰ বয়স 30 বছৰৰ ওপৰত হ'ব নালাগিব। নেক্সট আহিলে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2, এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট A ইংলিছ টাইপিং, এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট A হিন্দী টাইপিং আৰু ষ্ট'ৰ এছিষ্টেণ্ট A ইংলিছ টাইপিং, ষ্ট'ৰ এছিষ্টেণ্ট A হিন্দী টাইপিং আৰু চিকিউৰিটি এছিষ্টেণ্ট এইবিলাকৰ বাবে আপোনাৰ বয়স 18ৰ পৰা 27 বছৰৰ ভিতৰত হ'ব লাগিব। ভেহিকুল অপাৰেটৰ A, ফায়াৰ ইঞ্জিন ড্ৰাইভাৰ A আৰু ফায়াৰমেন এই সকলোৰে বাবে বয়স 27 বছৰৰ ভিতৰত হ'ব লাগিব। অৰ্থাৎ আপোনাৰ যদি বয়স 18ৰ পৰা 27 বছৰৰ ভিতৰত তেতিয়াহ'লে আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। গতিকে সবিশেষ তথ্যখিনি আপোনালোকে যিখন অফিচিয়েল নটিফিকেশ্যন তাত চাই ল'ব, যিহেতু ডেছক্ৰিপশ্যন বক্সৰ লিংকত মই অফিচিয়েল নটিফিকেশ্যনখনৰ লিংক দি দিম, তাতে গৈ সম্পূৰ্ণ তথ্যখিনি আপোনালোকে চাব পাৰিব। এজ ৰিলেক্সেশ্যনো থাকিব, গতিকে সেইখিনিও আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাই ল'ব। চেলাৰী ডিটেইলছ আপোনালোকে চাওক, জুনিয়ৰ ট্ৰেন্সলেশ্যন অফিচাৰৰ পদ আৰু ষ্টেনোগ্ৰাফাৰ গ্ৰেড 1 এই দুটা পদৰ বাবে আপোনালোকে চেলাৰী পাব 35,400 to 1,12,400। নেক্সট আহিলে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 এইবিলাক পদৰ বাবে দৰমহা হ'ব 25,500 to 81,100। এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট A ইংলিছ টাইপিং, এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট A হিন্দী টাইপিং, ইংলিছ টাইপিং, ষ্ট'ৰ এছিষ্টেণ্ট A, চিকিউৰিটি এছিষ্টেণ্ট A, ভেহিকল অপাৰেটৰ A, ফায়াৰ ইঞ্জিন ড্ৰাইভাৰ এণ্ড ফায়াৰমেন এইসকলৰ দৰমহা হ'ব 19,900 টকাৰ পৰা 63,200 টকা। এপ্লাই যিহেতু অনলাইন হ'ব, গতিকে অনলাইনত আপোনালোকে এপ্লাই কৰিব পাৰিব। ষ্টাৰ্ট ডেট চাওক, এপ্লাই অনলাইনৰ ষ্টাৰ্ট ডেট 7/11/2022, অৰ্থাৎ 7 তাৰিখৰ পৰা ইতিমধ্যে অনলাইন ষ্টাৰ্ট হৈছে আৰু 7 ডিচেম্বৰলৈকে লাষ্ট ডেট আছে। গতিকে এতিয়াও যথেষ্ট সময় আছে। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে সম্পূৰ্ণ নটিফিকেশ্যনখন আপোনালোকে পঢ়ি লওক আৰু তাৰপাছতে পদসমূহৰ বাবে আবেদন কৰক। DRDOৰ যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকলৈ ইমানখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।